হঠাৎ কি হল জুবিনদার মঞ্চত? হঠাৎ কিয় মাইক্রোফোন দলিয়ালে জুবিনে? মঞ্চত সহশিল্পীৰ পৰা কিয় মাইক্রোফোন কাঢ়ি ঢলিয়ালে জুবিন গাৰ্গে? মঞ্চত গীত পৰিৱেশন কৰি আছে জুবিন গাৰ্গ। এটাৰ পাছত আৰু এটাকৈ জনপ্ৰিয় গীত পৰিৱেশন কৰি আছে খাচুব গৰাকীয়ে। কিন্তু গীত পৰিৱেশন কৰি থকাৰ মাজতেই হঠাৎ কিয় সহশিল্পীৰ পৰা মাইক্ৰোফোন কাঢ়ি ঢলিয়ালে জুবিন গাৰ্গে? মানে সহশিল্পীৰ মাইক্ৰোফোনটোৰ সমস্যা কেতিয়াবা শুনা যায় আৰু কেতিয়াবা শুনা নাযায়। যাৰ বাবে গীত পৰিৱেশন কৰি থকাৰ মাজতেই সহশিল্পীৰ মাইক্ৰোফোন দলিয়াই পেলাই দি নিজৰ মাইক্ৰোফোনটোৱে আগবঢ়াই দিলে হাস্তুপ গৰাকীয়ে।